তোমালোকে ন নম্বৰ বিস্তাৰ লিখা নিউজ কোনো নকৰে। আজিৰ তাৰিখত জয়ন্ত মল্লপুৰা ইমানটো কেপাচিটি আছে যে নিউজটো মই ফ্ৰণ্ট পেজত ওলাম। তোমালোকৰ ন নম্বৰ নিউজৰ লগত মই সমত ল'ব নালাগো। ন নম্বৰ বিস্তাৰ নিউজৰ মোৰ কি মতলব দাদা কোনে পঢ়ে তোমালোকৰ? নমস্কাৰ, মই উৎপল। আৰম্ভ কৰিবলৈ লৈছোঁ দি ক্ৰছ কাৰেণ্ট টেক। সোমবাৰৰ দিনটোত আমি উলহ মালহেৰে উদযাপন কৰিলোঁ স্বাধীনতা দিৱস। আপোনাৰ আমাৰ ঘৰৰ পৰা লাল কিল্লালৈ সকলোতে উৰিল তিৰংগা পতাকা। স্বাধীনতাৰ উদযাপনে আমাক আকৌ এবাৰ সোঁৱৰাই দি গ'ল যে 75টা বছৰ আগলৈ আমি আছিলোঁ এখন পৰাধীন দেশ। আমাৰ ওপৰত চলিছিল ইংৰাজ শাসন। আমাৰ দৈনন্দিন জীৱন যাপন, আমাৰ সংস্কৃতি, আমাৰ কথা বতৰা নিয়ন্ত্ৰণ কৰিছিল ইংৰাজ শাসকে। বহু দশকৰ বিৰতিবিহীন সংগ্ৰামৰ পাছত ইংৰাজে আমাক আমাৰ প্ৰাপ্য স্বাধীনতা প্ৰদান কৰিবলৈ বাধ্য হৈছিল। ভাৰতৰ এই দীঘলীয়া স্বাধীনতা সংগ্ৰামত সংবাদ মাধ্যমেও পালন কৰিছিল অতি গুৰুত্বপূৰ্ণ ভূমিকা। ভাৰতবাসীৰ মাজত স্বাধীনতাৰ আকাংক্ষা জগাই তুলিবলৈ আৰু স্বাধীনতাৰ বা বাতৰি বিয়পাই দিবলৈ প্ৰায় প্ৰতিগৰাকী বৰেণ্য স্বাধীনতা সংগ্ৰামীয়ে সম্পাদনা কৰিছিল একোখনকৈ বাতৰি কাকত। ৰাজা ৰামমোহন ৰায়ৰ মিৰাট উল আকবৰ, মধুসূদন ৰায়ৰ হিন্দু পেট্ৰিয়ট, ঈশ্বৰ চন্দ্ৰ বিদ্যাসাগৰৰ চোম প্ৰকাশ, বাল গংগাধৰ তিলকৰ কেশৰী, মহাত্মা গান্ধীৰ ইণ্ডিয়ান অপিনিয়ন, ইয়ং ইণ্ডিয়া, নৱজীৱন, ভীমৰাও আম্বেদকাৰৰ মুক নায়ক, মতিলাল নেহৰুৰ ইণ্ডিপেণ্ডেণ্ট আদি অলেখ বাতৰি কাকতে ভাৰতবাসীৰ মনত স্বাধীনতাৰ বীজ অংকুৰিত কৰিছিল। ব্ৰিটিছ শাসকৰ হকাবাধা নেওচি স্বাধীনতা সংগ্ৰামীসকলে এই কাকতসমূহৰ পাততে আঁকিছিল এখন স্বাধীন দেশৰ মানচিত্ৰ। সেই স্বাধীনতাৰ 75 বছৰ আমি অতি ধুমধামেৰে উদযাপন কৰিলোঁ। কিন্তু স্বাধীনতাৰ অমৃত মহোৎসৱ উদযাপনৰ ঠিক পূৰ্বে অসম চৰকাৰৰ এগৰাকী মন্ত্ৰীয়ে যেন অমৃতত ঢালি দিলে গৰল। নলবাৰীৰ এখন ৰাজহুৱা সভাত ভাষণ দি অসম চৰকাৰৰ মন্ত্ৰী জয়ন্ত মল্ল বৰুৱাই কি ক'লে প্ৰথমতে শুনি লওক। গোটেই নলবাৰীত বেয়া কথাকেইটা তোমালোকে পেপাৰত লিখা, তোমালোকে ন নম্বৰ বিস্তাৰ লিখা নিউজ কোনো নকৰে। আজিৰ তাৰিখত জয়ন্ত মল্ল বৰুৱাই ইমানটো কেপাচিটি আছে যে নিউজটো মই ফ্ৰণ্ট পেজত ওলাম। তোমালোকৰ ন নম্বৰ নিউজৰ লগত মই সমত ল'ব নালাগো। ন নম্বৰ বিস্তাৰ নিউজৰ মই কি মতলব দাদা কোনে পঢ়ে তোমালোকৰ? আমি বেছি জানা বুলি ভাবোঁ। আমি বিতৰ্ক কৰিলে, সমালোচনা কৰিলে ভাবোঁ মই মন্ত্ৰীক সমালোচনা কৰিব পাৰোঁ মানে মোতকৈ ডাঙৰ, মই তেওঁতকৈ ডাঙৰ, মই সমালোচনা কৰিব পাৰোঁ। আৰে জীৱনত কি দি পাইছা দেশখনক সেইটো চিন্তা কৰা না। জাতিটোক নলবাৰীৰ কাৰণে কি দি পাইছা? তুমি পেপাৰত কেইটামান ষ্টেটমেণ্ট লিখি সমালোচনা কৰিলে নিজক ডাঙৰ মানুহ বুলি ভাবা? তুমি যদি ভাবা যে মই সাংবাদিক, গতিকে মই এইকেইটা লিখি পেলাই বিৰাট ডাঙৰ মানুহ, মই তেনেকৈ লিখি যাম, এইটো নহ'ব নহয়। এইটো তোমালোকক সদায় এলাউ কৰা নহ'ব নহয়। হয়, আপুনি ঠিকেই শুনিছে। প্ৰথম পৃষ্ঠাত বাতৰি প্ৰকাশৰ ক্ষমতা আছে জয়ন্ত মল্ল বৰুৱাৰ। সাংবাদিকক সকলো কথা লিখাৰ অনুমতি নিদিয়ে জয়ন্ত মল্ল বৰুৱাই। স্বাধীনতাৰ অমৃত মহোৎসৱত অসম চৰকাৰৰ এগৰাকী দায়িত্বশীল মন্ত্ৰীয়ে দিয়া সকিয়নি এয়া। নলবাৰী জিলা দিৱসৰ আয়োজনত হোৱা বিসংগতিক লৈ প্ৰশ্ন উত্থাপন কৰিছিল জিলাখনৰ একাংশ সাংবাদিকে। তাৰ পাছত ৰাজহুৱাভাৱে সাংবাদিকসকলক ভৰ্ৎসনা কৰাই নহয়, অতি মুকলি সকিয়নিও দিলে জয়ন্ত মল্ল বৰুৱাই। এইখনে আমাৰ স্বাধীন দেশ, য'ত সাংবাদিকক মুকলিকৈ লিখিব নিদিয়াৰ সকিয়নি দিছে এগৰাকী মন্ত্ৰীয়ে। বিগত সময়ত আমি দেখিছিলোঁ যে চৰকাৰক সমালোচনা কৰিলে সাংবাদিকক আখ্যা দিয়া হয় দেশদ্ৰোহী হিচাপে, বন্দী কৰা হয় কুখ্যাত আইনৰ অধীনত। এতিয়া তাৰে এক ক্ষুদ্ৰ সংস্কৰণ প্ৰস্তুত কৰিছে মন্ত্ৰী জয়ন্ত মল্ল বৰুৱাই। তেওঁ প্ৰতিনিধিত্ব কৰা জিলাৰ সাংবাদিকক সকলো কথা লিখিবলৈ হেনো এলাউ নকৰে মন্ত্ৰীগৰাকীয়ে। মন্ত্ৰী জয়ন্ত মল্ল বৰুৱাই ৰাজহুৱা সভাত এইবুলিও সদম্ভে ঘোষণা কৰিছে যে বাতৰি কাকতৰ প্ৰথম পৃষ্ঠাত বাতৰি প্ৰকাশ কৰাৰ ক্ষমতা তেওঁৰ আছে। জয়ন্ত মল্ল বৰুৱাই এই ভাষণেই উন্মোচিত কৰিছে অসমৰ সংবাদ মাধ্যমৰ সাম্প্ৰতিক অৱস্থা। মন্ত্ৰীয়ে নিয়ন্ত্ৰণ কৰে সাংবাদিকৰ কলম, মন্ত্ৰীয়ে নিয়ন্ত্ৰণ কৰে বাতৰি কাকতৰ প্ৰথম পৃষ্ঠা। স্বাধীনতাৰ 75 বছৰ পাছত এয়াই অসমবাসীৰ উপলব্ধি। মুকলিকৈ সদম্ভে অসমৰ সংবাদ মাধ্যমৰ স্বৰূপ উন্মোচন কৰাৰ বাবে জয়ন্ত মল্ল বৰুৱা নিশ্চয় ধন্যবাদৰে পাত্ৰ। আনকি তেওঁ সংবাদ মাধ্যমে কি সুধিব লাগে, কি সুধিব নালাগে তাৰো এক শ্ৰুতলিপি দি গ'ল। সুধিবই নাপায়, কাৰণ সেইটো আপোনালোকে প্ৰথম দিনাখন সুধিবই নাপায়, আপোনালোকে গমেই নাপায় কি হৈছে। আমি যিসকল মানুহক যথেষ্ট সন্মান দি ৰাখিছোঁ তাক লৈ বিতৰ্ক কৰাৰ কি প্ৰয়োজন? সন্মান দিয়ে থোৱা আছে, দিয়াই আছে। আপোনালোকে মেগাজিনখন খুলিব, প্ৰগ্ৰেম চাব, চবেই জানে, সুধিব কিয় লাগে? সুধিব, প্ৰগ্ৰেমটো শেষ হ'লে সুধিব লাগে, প্ৰগ্ৰেমটো আৰম্ভ হওঁতে কিয় সুধিব লাগে? কথাটো হ'ল যে প্ৰগ্ৰেমটো শেষ হোৱাৰ পিছত সুধিব লাগে যে আপোনালোকে গোটেই প্ৰগ্ৰেমটো শেষ কৰিলে অমুক অমুকৰ যথোপযুক্ত সন্মান দিয়া নহ'ল, শেষ হোৱাৰ পিছত সুধিব লাগিছিল। প্ৰথম দিনাখনে সোধাৰ লগে লগে কথাটো হ'ল যে আপোনালোকে কোনোবাই নিগেটিভলি ভাবি সুধিলে,
কিয় সুধিব লাগে, প্ৰথম দিনাখনে সুধিব নালাগে। প্ৰথম দিনা কৈছে যে এনেকুৱা কাৰ্যসূচী হ'ব। এতিয়া মই আপোনাক এটা কথা কওঁ যে নলবৰীয়া খলা বুলি ক'লে কাক বুজায়? জয়ন্ত মল্ল বৰুৱাৰ এই ভাষণৰ পাছত স্বাভাৱিকতে উত্থাপন হ'ব এটা সৰু প্ৰশ্ন, এখন স্বাধীন দেশৰ নাগৰিকসকল কিমান স্বাধীন, সেয়া স্বাধীনতা দিৱসত উত্তোলন কৰা পতাকাৰ সংখ্যাই নিৰ্ধাৰণ কৰে নে দেশখনৰ সংবাদ মাধ্যমৰ স্বাধীনতাই নিৰ্ধাৰণ কৰে? সম্প্ৰতি বিশ্বৰ 180খন দেশৰ ভিতৰত প্ৰেছ ফ্ৰীডম ৰেংকিঙত ভাৰতৰ স্থান হ'ল 142, অৰ্থাৎ সংবাদ মাধ্যমৰ স্বাধীনতাৰ দিশৰ পৰা ভাৰত বিশ্বৰ আটাইতকৈ তলৰ শাৰীত আছে। ইয়াৰ কাৰণ দীঘলীয়াকৈ ব্যাখ্যা কৰাৰ নিশ্চয় প্ৰয়োজন নাই। চৰকাৰৰ সমালোচক হোৱা বাবেই পৰাঞ্জয় গুহ ঠাকুৰতা, পুণ্য প্ৰসূন বাজপেয়ী, অভিচাৰ শৰ্মাৰ দৰে সাংবাদিকে চাকৰি এৰিবলগীয়া ঘটনা সংঘটিত হৈছে এইখন ভাৰতত। অনেক সাংবাদিকৰ ওপৰত জাপি দিয়া হৈছে ইটোৰ পাছত সিটো গোচৰ। গৌৰী লংকেশ্বৰৰ দৰে সাংবাদিকক হত্যা কৰা হৈছে। ইয়াৰ পাছত সংবাদ মাধ্যমৰ স্বাধীনতা কি পৰ্যায়ত থাকিব পাৰে সেয়া সহজেই অনুমেয়। জয়ন্ত মল্ল বৰুৱাৰ শেহতীয়া ঘোষণাই অসমৰ সংবাদ মাধ্যমৰ শেহতীয়া অৱস্থাটোক অতি স্পষ্ট ৰূপত প্ৰতিফলিত কৰিছে। ভাৰতৰ সংবিধানৰ 19নং অনুচ্ছেদত যি বাক স্বাধীনতাৰ অধিকাৰৰ কথা কোৱা হৈছে তাৰ ভিতৰতো আৰোপ কৰা হৈছে চৰ্তৰ উপৰি চৰ্ত অনেক বাধা নিষেধ, যেনে দেশৰ ঐক্য বা সাৰ্বভৌমত্বৰ পৰিপন্থী কোনো কথা লিখিব বা ছপাব নোৱাৰিব, ৰাষ্ট্ৰৰ নিৰাপত্তা বিঘ্নিত হোৱা বিষয়ৰ কোনো আলোচনা নচলিব, ভাৰতৰ বৈদেশিক সম্পৰ্ক যাতে বিঘ্নিত নহয় তাক লৈ সজাগ হৈ থাকিব লাগিব, ইত্যাদি ইত্যাদি। ইয়াৰ উপৰি মানহানি, আদালত অৱমাননা আদি হাজাৰটা বাধা নিষেধ আছে। এই চৰ্ত বাধা নিষেধসমূহেই হ'ল ৰাষ্ট্ৰৰ অস্ত্ৰ। প্ৰতিটো চৰ্ত বাধা নিষেধৰ আলম লৈ তেওঁলোকে সংবাদ মাধ্যমৰ ওপৰত চেঞ্চৰশ্বিপ চলাব পাৰে। বিগত 75টা বছৰত ভাৰতীয় সংবাদ মাধ্যমে এয়াই দেখি আহিছে। পাৰ কৰিছে জৰুৰীকালীন সময়ো, কিন্তু এতিয়া যেন তাতকৈও ভয়াৱহ দিন আহি পৰিল। ৰাষ্ট্ৰক সমালোচনা কৰাটো দূৰৈৰ কথা, জিলা প্ৰশাসনক সমালোচনা কৰাটো গণ্য কৰা হয় অপৰাধ হিচাপে। শাসকীয় নেতা মন্ত্ৰীয়ে যি চুতলিপি দিব সেয়াই লিখিব লাগিব, সেয়াই প্ৰথম পৃষ্ঠাত প্ৰকাশো হ'ব। স্বাধীনতাৰ অমৃত মহোৎসৱত এয়া আমাৰ উপলব্ধি হোৱা উচিত আছিলনে? সংবাদ মাধ্যমৰ স্বাধীনতাত মুকলি হস্তক্ষেপ কৰি অসমৰ দায়িত্বশীল মন্ত্ৰীয়ে স্বাধীনতাৰ অমৃত ক্ষণত বিষ ঢালি দিয়া নাইনে? এই প্ৰশ্নসমূহ বিবেচনা কৰাৰ দায়িত্ব দি ক্ৰছ কাৰেণ্টৰ দৰ্শকসকললৈ এৰিলোঁ। চাই থাকিব দি ক্ৰছ কাৰেণ্ট টিক।